বিজয়া দশমী উপলক্ষে বিভিন্ন প্রান্তৰ দৃশ্য আমি দর্শকক দেখুৱাইছো আৰু পূজা মণ্ডপ সমূহত পূজাথলী সমূহত পুৱাৰে পৰা ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে যেহেতু মাক বিসৰ্জন দিয়া হ'ব কিছু সময় পিছতে সেয়েহে হাঁহিমুখে সকলোৱে মাক বিদায় দিব বিচাৰিছে কাৰণ সমান্তৰালভাৱে এক গধুৰ অন্তৰলৈ সকলোৱে আহিছে গধুৰ মনলৈ আহিছে কাৰণ মাক বিষাদ মাক বিদায় দিয়াৰ লগে লগে বিষাদে আৱৰি ধৰিব মনটো কিন্তু তাৰ পূৰ্বে অন্তত হাঁহিমুখে মাক বিদায় দিয়াৰ পৰ্ব আৰম্ভ হৈছে পূজাথলীসমূহত এনেদৰে সেন্দুৰ খেলো চলিছে মহিলাসকলৰ মাজত আৰু আন আন যি বিধি বা ৰীতি আছে সেই অনুযায়ী নিয়মসমূহ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আৰম্ভ হোৱা বা পালন কৰা পূজাথলীসমূহত সেই দৃশ্যসমূহ আমি বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই আছোঁ ধুবুৰীৰ দৃশ্য দেখি আছে দৰ্শকে বৰ্তমানো পোনপটীয়াভাৱে ধুবুৰীত পূজাথলীত অতি আনন্দমুখৰ পৰিৱেশ বৰ্তমান বিৰাজ কৰিছে আৰু তাৰপিছতে মা বা দেৱী মাক তাৰ পৰা প্ৰতিমা লৈ যোৱা হ'ব আৰু বিসৰ্জন দিয়া হ'ব পৰম্পৰা অনুযায়ী কোৱা হয় যে যোৱা দিনকেইটাত বা এই নৱৰাত্ৰি পালনৰ অন্তত আজি দশমটো দিন আৰু যি আচলতে ইতিহাস বা ইয়াৰ আঁৰৰ যি পৰম্পৰা সেই অনুযায়ী অশুভৰ ওপৰত শুভ শক্তিৰ যি বিজয়ৰ আচলতে এক চিহ্ন এই পূজা আৰু সেই অনুযায়ী আজি সেই বিজয় উৎসৱৰ দশমটো দিন সেয়েহে দশমী পূজা আজি আৰু এই দশমীত নিৰ্দিষ্ট ৰীতি নীতিৰ অন্তত মাৰ প্ৰতিমা কেনেদৰে বিদায় দিয়া হ'ব আৰু কোৱা হয় যে মা আজি উভতি যাব স্বামীৰ গৃহলৈ মহাদেৱৰ ঘৰলৈ বা কৈলাশলৈ বা শহুৰৰ ঘৰলৈ উভতি যাব সেয়েহে মাক এনেদৰে আজি বিদায় দিয়া হয় আৰু সমান্তৰালভাৱে আমি যিধৰণে কৈছোঁ শক্তিৰ পূজা কৰা হয় দিনকেইটা মা দেৱী দুৰ্গাক শক্তিৰ আৰাধ্য দেৱী আৰু দেৱী দুৰ্গাক এনেদৰে যোৱা দিনকেইটাত পূজা কৰাৰ অন্তত আজি বিদায় দিয়া হ'ব অশুভৰ ওপৰত শুভ শক্তিৰ বিজয়ৰ আচলতে এক প্ৰতীক এই দুৰ্গা পূজা আৰু সেই তেনেদৰে আজি সকলোৱে নিজৰ যিসমূহ দুখ বা যি অশুভ শক্তি বৰ্তমান দেখিবলৈ পোৱা গৈছে সমাজত বা যাৰ মনতো যিসমূহ ঋণাত্মক ভাৱ আছে সকলো যেন আজি এনেদৰে বিসৰ্জন দিয়াৰ এটা প্ৰতীকো সকলোৱে মানি আহিছে আৰু তাৰ পৰম্পৰা অনুযায়ী চলি আহিছে এই পৰম্পৰা এই মুহূৰ্তত আমি যাব বিচাৰিছোঁ পাণ্ডুঘাটলৈ আৰু পাণ্ডুঘাটতো গুৱাহাটী মহানগৰীৰ বিশেষ আয়োজন দেখিবলৈ পোৱা গৈছে উপস্থিত আছে আমাৰ সাংবাদিক শুকল্যাণ ৰাজখোৱা শুকল্যাণৰ ওচৰলৈ যাব বিচাৰিছোঁ পাণ্ডুঘাটত কি ধৰণৰ আয়োজন এই মুহূৰ্তত কি জনাব চাওক জগদীশ আচলতে ইতিমধ্যে পাণ্ডুঘাটত প্ৰস্তুতি ইতিমধ্যে সম্পন্ন হৈছে আৰু কিছু সময়ৰ পাছতে ইয়াত মা প্ৰতিমা বিসৰ্জনৰ বাবে পূজা সমিতিসমূহ আহিব আৰু বিশেষকৈ আমি দেখুৱাব বিচাৰিছোঁ এয়া হৈছে পাণ্ডুঘাট আৰু পাণ্ডুঘাটত ইতিমধ্যে সজাই পৰাই তোলা হৈছে আৰু বিশেষকৈ প্ৰশাসনৰ লোকসকলে কিন্তু প্ৰত্যেকটো মুহূৰ্ততে তেওঁলোকে তদাৰক কৰি আছে এই পাণ্ডুঘাটত SDRF NDRF থাকিব আভ্যন্তৰীণ জল পৰিবহণ বিভাগ থাকিব তেওঁলোকে গোটেই পূজা প্ৰতিমাসমূহ বিসৰ্জনৰ বাবে ইতিমধ্যে তদাৰক কৰি আছে আমি দেখুৱাইছোঁৱেই আৰু বিশেষকৈ আজি যিহেতু বিজয়া দশমী গতিকে বিজয়া দশমীৰ সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত পাণ্ডুঘাটত কোনো বিসৰ্জনৰ বাবে কোনো প্ৰতিমা ইতিমধ্যে আহি পোৱা নাই বাৰ বজাৰ লগে লগে ইয়াত আহি পাবহি বুলি বিষয়ববীসকলে ইয়াত জনাইছে বিশেষকৈ এইবাৰ কিন্তু বিজয়া দশমীত দেখিবলৈ গ'লে বিশেষকৈ প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে কেইবাটাও নীতি নিয়ম ইতিমধ্যে বান্ধি দিছে যে মাৰ প্ৰতিমা বিসৰ্জনৰ সময়ত তেওঁলোকে যিসমূহ প্লাষ্টিক ব্যৱহাৰ কৰিব নোৱাৰিব প্লাষ্টিকসমূহ ডিছপ'জ কৰিব লাগিব ইয়াৰ আগতেই বা ইয়াত যিসমূহ পূজা বিসৰ্জন দিয়া হ'ব যি ঠাইত সেই ঠাইত কোৱালিটি টেষ্ট কৰিব কেইবাটাও কথা ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে বিশেষকৈ SDRF NDRFৰ বাহিনী ইয়াত আহি উপস্থিত হ'ব স্পীড ব'ট থাকিব আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিশেষ জাহাজৰ জৰিয়তে ইয়াত পূজা মণ্ডপসমূহ বিসৰ্জন দিয়া হ'ব বা পূজা প্ৰতিমাসমূহ বিসৰ্জন দিয়া হ'ব ভিডিঅ'জনী নৃত্য ইতিমধ্যে দেখাইছে ইয়াৰ সমগ্ৰ দৃশ্য আৰু এই মুহূৰ্তত এই স্থানত প্ৰতিমাসমূহ আহি পোৱা নাই কিছু সময়ৰ পাছতেই আহি পাব দুদিনীয়াকৈ ইয়াত বিসৰ্জন দিয়া কাৰ্যসূচী ৰখা হয় প্ৰায় 100খনৰো অধিক পূজা সমিতি ইয়াত আহিব আৰু ইতিমধ্যে জানিব পৰা মতে আজিৰ দিনটোত 50খন পূজা ইয়াত বিসৰ্জন দিয়া হ'ব গতিকে গুৱাহাটী মহানগৰীৰ এই স্থানত দুদিনীয়াকৈ বিসৰ্জন দিয়া হয় পাণ্ডুঘাটৰ ইতিমধ্যে সজাই পৰাই ঢুলীয়া তোলা হৈছে বিশেষকৈ আহিন মাহৰ শুক্লতিথিৰ পৰা নৱমীলৈ মাঘ নটা ৰূপত পূজা কৰাৰ পাছতেই আজি বিজয়া দশমী আৰু বিজয়া দশমীৰ লগে লগেই মাৰ প্ৰতিমা বিসৰ্জন দিয়া হ'ব গুৱাহাটী মহানগৰীৰ কেইবাটাও স্থানত এই বিসৰ্জন পৰ্ব আৰম্ভ হ'ব কিছু সময়ৰ পাছতেই এই মুহূৰ্তত মই পাণ্ডুঘাটৰ বৰ্তমান দৃশ্যাংশ দেখুৱাই আছোঁ আৰু বিশেষকৈ ইয়াত তেওঁলোকে প্ৰৱেশ আৰু প্ৰস্থানৰ
ব্যৱস্থা কৰিছে। যিখন গাড়ী বা যিখন বাহনত মাৰ প্ৰতিমা উঠাই নিয়া হ'ব, প্ৰৱেশ কৰাৰ বাবে বেলেগ ঠাই আৰু প্ৰস্থানৰ বাবে বেলেগ ৰাস্তা তেওঁলোকে প্ৰস্তুত কৰিছে। গতিকে মই সামগ্ৰিক দৃশ্যটো মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট নৃত্য ডেকা আছে, নৃত্য দেখাই দেখুৱাব যে আটক ধুনীয়াকৈ সজাই তোলাই হৈছে আৰু এই স্থানত বিশেষকৈ দেখুৱাইছোঁ। এই স্থানত বিশেষকৈ কমিটি বিষয়ববীয়াসকল আছে, অকণমান তেওঁলোকৰ লগত কথা পাতিম। বিশেষকৈ প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ কেইবাটাও গাইডলাইন আছে, তেওঁলোকে গাইডলাইন মানিব লাগিব বুলি কৈছে। প্ৰশাসনৰ গাইডলাইন আছে, পৌৰ এলেকাত যদি প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ এই দৃশ্য আমাক দেখুওৱাৰ বাবে।